আকাশবাণী গুৱাহাটীৰ মহাবাহু খন্তেক পাছতে পুৱাৰ আঞ্চলিক বাতৰি শুনিবলৈ পাব। এয়া আকাশবাণী গুৱাহাটী পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছো মৰমী কাশ্যপে। এতিয়া প্ৰধান বাতৰিসমূহ হ'ল, 2 অক্টোবৰৰ পৰা কাম আৰম্ভ হ'ব পৰাকৈ ৰাজ্যৰ 39খন উপজিলা গঠনত ৰাজ্যিক কেবিনেটৰ অনুমোদন, দেশৰ বিভিন্ন প্ৰান্তৰ লগতে আজি ৰাজ্যজুৰি শিক্ষক দিৱস পালন, ডিব্ৰুগড় বিশ্ববিদ্যালয়ত ৰাজ্য চৰকাৰৰ উদ্যোগত কেন্দ্ৰীয় অনুষ্ঠানৰ আয়োজন, প্ৰধানমন্ত্ৰী উচ্চতৰ শিক্ষা অভিযান আঁচনিৰ অধীনত ৰাজ্যৰ 31খন উচ্চ শিক্ষানুষ্ঠানলৈ আজি 229 কোটিৰো অধিক টকাৰ পুঁজি আবণ্টন, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আজি ছিংগাপুৰৰ প্ৰধানমন্ত্ৰী লৰেন্স ৱাঙৰ সৈতে বিভিন্ন বিষয়ত আলোচনা আৰু পেৰিছ পেৰালিম্পিকত 24টা পদক অৰ্জনেৰে ভাৰতৰ জয়যাত্ৰা অব্যাহত। এতিয়া শুনক বিতং বাতৰি। ৰাজ্য চৰকাৰৰ কোনো কৰ্মচাৰী দুৰ্ঘটনাজনিত কাৰণত মৃত্যু হ'লে নাইবা দুৰ্ঘটনাৰ ফলত সম্পূৰ্ণৰূপে শাৰীৰিকভাৱে অক্ষম হৈ পৰিলে 1 কোটি টকা বীমা প্ৰিমিয়াম হিচাপে আগবঢ়াবলৈ ভাৰতীয় ষ্টেট বেংক আৰু অন্য বেংকসমূহৰ সৈতে চৰকাৰে চুক্তি স্বাক্ষৰ কৰিব। কালি লক্ষীমপুৰত অনুষ্ঠিত ৰাজ্যিক মন্ত্ৰীসভাৰ বৈঠকত এই বিষয়ে সিদ্ধান্ত গ্ৰহণ কৰাৰ কথা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বৈঠকৰ পাছত এখন সংবাদমেলত প্ৰকাশ কৰে। আনহাতে দুৰ্ঘটনাৰ ফলত আংশিকভাৱে শাৰীৰিক ভাৱে অক্ষম হৈ পৰিলে 80 লাখ টকাৰ বীমাৰ প্ৰিমিয়াম আগবঢ়োৱা হ'ব। ৰোগাক্ৰান্ত হৈ কোনো চৰকাৰী চাকৰিয়ালৰ মৃত্যু হ'লে পূৰ্বে লাভ কৰা চিকিৎসা সুবিধাসমূহৰ বাহিৰেও অতিৰিক্ত 10 লাখ টকাৰ জীৱন বীমা প্ৰিমিয়াম লাভ কৰিব বুলি তেওঁ কয়। ইয়াৰ ফলত কৰ্মচাৰী আৰু তেওঁলোকৰ পৰিয়ালসমূহৰ জীৱন পূৰ্বতকৈ সুৰক্ষিত হ'ব বুলি তেওঁ মন্তব্য কৰে। আনহাতে কেবিনেটে অহা 2 অক্টোবৰৰ পৰা কাম আৰম্ভ কৰিব পৰাকৈ ৰাজ্যৰ 39খন উপজিলা গঠনত কেবিনেটে অনুমোদন জনাইছে। এতিয়াৰ পৰা মাটিবাৰী কাম কাজ, আবকাৰী বিধায়কৰ পুঁজি বিতৰণকে ধৰি সকলো ধৰণৰ কাম কাজ উপজিলাতে সম্পন্ন কৰিব পৰা যাব। কেবিনেটে লগতে ৰাজ্যখনৰ 20 লাখ লোকক অতিৰিক্তভাৱে ৰেচন কাৰ্ড প্ৰদানৰ বাবেও সিদ্ধান্ত গ্ৰহণ কৰে। 15 ছেপ্টেম্বৰত এই কাৰ্ডসমূহৰ বাবে আবেদন আৰু বিতৰণ প্ৰক্ৰিয়া আৰম্ভ হ'ব। 19 নৱেম্বৰৰ দিনটো বীৰ ৰাঘৱ মৰাণ দিৱস হিচাপে পালন কৰাৰ লগতে সীমিত চৰকাৰী বন্ধৰ দিন হিচাপে ঘোষণা কৰিবলৈ মন্ত্ৰীসভাই অনুমোদন দিয়ে। লক্ষীমপুৰ জিলাৰ বিভিন্ন আন্তঃগাঁথনিমূলক উন্নয়নৰ বাবে ৰাজ্যিক কেবিনেটে 213 কোটি টকাৰ অনুমোদন জনাইছে। এই ধনেৰে জিলাখনৰ হাৰমতিৰ পৰা ফুলবাৰী হৈ ডিজু কিমিনৰ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথলৈ 34 কিলোমিটাৰ পথ নিৰ্মাণ কৰাৰ লগতে বগী নদীত প্ৰেক্ষাগৃহ নিৰ্মাণ, শ্ৰী শ্ৰী মাধৱদেৱ ক্ষেত্ৰ উন্নয়ন আঁচনি আৰু শ্ৰী শ্ৰী অনিৰুদ্ধদেৱ জন্মক্ষেত্ৰ উন্নয়ন আঁচনি ৰূপায়ণ কৰা হ'ব। তদুপৰি বেদেটিত এখন আদৰ্শ স্নাতক মহাবিদ্যালয় নিৰ্মাণৰ বাবেও কালি কেবিনেটে সিদ্ধান্ত গ্ৰহণ কৰে। দেশৰ বিভিন্ন অংশৰ লগতে অসমতো আজি শিক্ষক দিৱস পালন কৰা হৈছে। শিক্ষাবিদ তথা প্ৰাক্তন ৰাষ্ট্ৰপতি ডঃ সৰ্বেপল্লী ৰাধাকৃষ্ণৰ জন্মবাৰ্ষিকীৰ লগত সংগতি ৰাখি প্ৰতিবছৰে 5 ছেপ্টেম্বৰত এই দিৱস পালন কৰা হয়। দেশত 1962 চনৰ 5 ছেপ্টেম্বৰত প্ৰথম শিক্ষক দিৱস অনুষ্ঠিত হৈছিল আৰু 1972 চনৰে পৰা চৰকাৰীভাৱে এই দিৱস পালন কৰি অহা হৈছে। এই উপলক্ষে ৰাষ্ট্ৰপতি শ্ৰীমতী দ্ৰৌপদী মুৰ্মুৱে আজি নতুন দিল্লীৰ বিজ্ঞান ভৱনত আয়োজিত এটা অনুষ্ঠানত দেশৰ বিভিন্ন প্ৰান্তৰ 82গৰাকী শিক্ষক শিক্ষয়িত্ৰীক 2024 বৰ্ষৰ বাবে ৰাষ্ট্ৰীয় কৃতি শিক্ষক বঁটা প্ৰদান কৰিব। কেন্দ্ৰীয় শিক্ষা মন্ত্ৰালয়ে কৈছে যে শিক্ষক শিক্ষয়িত্ৰীসকলৰ অসাধাৰণ অৱদানৰ উদযাপন আৰু স্কুলীয়া শিক্ষাৰ মান উন্নত কৰাৰ লগতে শিক্ষাৰ্থীসকলৰ জীৱন সমৃদ্ধ কৰা একাংশ শিক্ষকক সন্মানিত কৰাই ৰাষ্ট্ৰীয় কৃতি শিক্ষক বঁটাৰ মূল উদ্দেশ্য। ইপিনে ৰাজ্যৰ উচ্চ শিক্ষা আৰু বিদ্যালয় শিক্ষা বিভাগৰ উদ্যোগত আজি ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ৰংঘৰ প্ৰেক্ষাগৃহত 63 সংখ্যক শিক্ষক দিৱসৰ কেন্দ্ৰীয় অনুষ্ঠানৰ আয়োজন কৰা হৈছে। এই অনুষ্ঠানত চলিত বৰ্ষৰ কৃতি শিক্ষকৰ বঁটা লাভ কৰা 13গৰাকী শিক্ষক শিক্ষয়িত্ৰীক ৰাজ্যিক বঁটা প্ৰদান কৰা হ'ব। মাধ্যমিক শাখাত 8গৰাকী শিক্ষকলৈ এই বঁটা আগবঢ়োৱা হৈছে। তেওঁলোক হৈছে ডিব্ৰুগড়ৰ বিউটি লেখাৰু শইকীয়া, যোৰহাটৰ মণি দত্ত, লখিমপুৰৰ কল্পনা গগৈ, যোৰহাটৰ প্ৰশান্ত কুমাৰ মহন্ত, তিনিচুকীয়াৰ মীনুৰাণী বৰা, বিশ্বনাথৰ ৰিপুঞ্জয় বৰদলৈ, কামৰূপৰ হীৰেণ কুমাৰ দাস আৰু শিৱসাগৰৰ হীৰেণ কুমাৰ নেওগ। আনহাতে প্ৰাথমিক শাখাত 5গৰাকী শিক্ষক ধেমাজিৰ গকুল চেতিয়া, কাছাৰৰ অতনু চৌধুৰী, দৰঙৰ ৰিজুৰেখা দেৱী, ডিব্ৰুগড়ৰ সংগীতা দেৱী আৰু শিৱসাগৰৰ লোহিত চেতিয়া কৃতি শিক্ষকৰ বঁটা আগবঢ়োৱা হৈছে। ৰাজ্য চৰকাৰৰ মাধ্যমিক শিক্ষা সঞ্চালকে কালি এই সম্বন্ধীয় নিৰ্দেশনা জাৰি কৰে। অনুষ্ঠানত নাকৰ মূল্যায়নত A++ আৰু A+ তথা বিশ্ববিদ্যালয় অনুদান আয়োগৰ পৰা স্বায়ত্তশাসিত মৰ্যাদা লাভ কৰা মহাবিদ্যালয়ৰ অধ্যক্ষসকলৰ লগতে পেটেণ্ট লাভ কৰা মহাবিদ্যালয়সমূহৰ শিক্ষকসকলকো সম্বৰ্ধনা জ্ঞাপন কৰা হ'ব। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা মুখ্য অতিথি আৰু শিক্ষামন্ত্ৰী ডাঃ ৰণোজ পেগু এই অনুষ্ঠানত সন্মানীয় অতিথি হিচাপে উপস্থিত থাকিব।
Rodhan Monte Usata Hikavizan Asoniotin not Rajor Actris Con Uso Hikanus Tanale Mutu Countriskuti Nola Pospono Hazar Tokar Puzia Bonton Dia Hitanto Grohon Korahuse. He Unukoria Zi Dibrugor Bishabidalet at Aunustana Region Korahuse, Easoni Joriote, Bohumuki Hika Aru, Governor Bishabidalotina Dibrugor, Bishabidalle, a Hokuti Toka Bonton Diahobo. ইফালে লিঙ্গ সমতা আৰু অন্তৰ্ভুক্তি পদক্ষেপৰ উপাদানৰ অধীনত উচ্চ শিক্ষানুষ্ঠানসমূহৰ বাবে জিলাভিত্তিক মুঠ 20 কোটি টকা আবণ্টন দিয়া হ'ব হে অনুসৰি বাক্সা জিলাৰ গোৰেশ্বৰ মহাবিদ্যালয় বৰমা মহাবিদ্যালয় বিবি কিষাণ মহাবিদ্যালয়লৈ 3 কোটি টকাকৈ জ্ঞানপীঠ ডিগ্ৰী মহাবিদ্যালয়লৈ 96 লাখ 40 হাজাৰ টকা আৰু হালবাৰী মহাবিদ্যালয়লৈ 3 লাখ 60 হাজাৰ টকা আবণ্টন দিয়া হ'ব আনহাতে কাছাৰ জিলাৰ জনতা মহাবিদ্যালয় লৈ 4 কোটি টকা গুৰুচৰণ মহাবিদ্যালয়লৈ 3 কোটি পশ্চিম শিলচৰ মহাবিদ্যালয়লৈ 1 কোটি 50 লাখ কাছাৰ মহাবিদ্যালয়লৈ 25 লাখ চৰকাৰী আদৰ্শ মহাবিদ্যালয় বৰখলালৈ 40 লাখ জেএন সিং মহাবিদ্যালয়লৈ 20 লাখ এমচি দাস মহাবিদ্যালয়লৈ 5 লাখ আৰু শিলচৰ মহাবিদ্যালয় আৰু কন্যা মহাবিদ্যালয়লৈ 30 লাখ টকাকৈ আবণ্টন দিয়া হ'ব ইফালে মহাবিদ্যালয় সবলীকৰণ অনুদানৰ সহায়ত 14খন প্ৰাদেশিকীকৃত মহাবিদ্যালয়ত মুঠ 69 কোটি 9 লাখ 55 হাজাৰ টকা পুঁজি আবণ্টন দিয়া হ'ব তদুপৰি বিশ্ববিদ্যালয় সবলীকৰণ অনুদানৰ সহায়ত কটন বিশ্ববিদ্যালয় আৰু বৰুলেন বিশ্ববিদ্যালয়লৈ 20 কোটি টকাকৈ পুঁজিৰ আবণ্টন দিয়া হ'ব আজি অনুষ্ঠানত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা মুখ্য অতিথি হিচাপে উপস্থিত থাকিব মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় কাইলৈ ডিব্ৰুগড়ত ক্ষুদ্ৰ সচিবালয় মুকলি কৰিব উদ্বোধনী অনুষ্ঠানত কেন্দ্ৰীয় বন্দৰ জাহাজ পৰিবহণ আৰু জলপথ মন্ত্ৰী সর্বানন্দ সোনোৱাল ৰাজ্যৰ জলসম্পদ মন্ত্ৰী পিজুষ হাজৰিকা আৰু ডিব্ৰুগড়ৰ বিধায়ক প্ৰশান্ত ফুকন উপস্থিত থাকিব এই সচিবালয়ে উজনি অসমৰ ডিব্ৰুগড় তিনিচুকীয়া লক্ষীমপুৰ ধেমাজি শিৱসাগৰ চৰাইদেউ মাজুলী যোৰহাট আৰু গোলাঘাট জিলাৰ প্ৰায় 79 লাখ জনসাধাৰণৰ সৈতে প্ৰশাসনৰ সংযোগ বৃদ্ধি কৰিব আৰু ৰাজ্যিক আৰু কেন্দ্ৰীয় আঁচনি তথা প্ৰকল্প ধাৰাবাহিক পৰ্যবেক্ষণ আৰু স্থানীয় উন্নয়ন ত্বৰান্বিত কৰাত সহায় কৰিব ইয়াৰ ফলত উজনি অসমৰ জনসাধাৰণে দিশপুৰলৈ নোযোৱাকৈ বিভিন্ন বিষয় ডিব্ৰুগড় সচিবালয়তে নিষ্পত্তি কৰিব পাৰিব আপোনালোকে বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আজি ছিংগাপুৰৰ প্ৰধানমন্ত্ৰী লৰেন্স ৱংৰ সৈতে আলোচনাত মিলিত হ'ব দুয়োগৰাকী নেতাই ভাৰত আৰু ছিংগাপুৰৰ মাজৰ কৌশলগত সহযোগিতাৰ অগ্ৰগতি পৰ্যালোচনা কৰিব আৰু পাৰস্পৰিক স্বাৰ্থজড়িত বিভিন্ন আঞ্চলিক আৰু গোলকীয় বিষয় লৈ মত বিনিময় কৰিব শ্ৰীমোদী ব্ৰুনেইৰ সফল ভ্ৰমণ সামৰি কালি বিয়লি ছিংগাপুৰৰ লায়ন চহৰত উপস্থিত হয় ছিংগাপুৰৰ প্ৰধানমন্ত্ৰীয়ে শ্ৰীমোদীৰ সন্মানাৰ্থে ব্যক্তিগত নৈশ ভোজৰ আয়োজন কৰে প্ৰধানমন্ত্ৰীয়ে সামাজিক মাধ্যমযোগে শ্ৰী ৱংৰ সৈতে বিভিন্ন বিষয় লৈ গুৰুত্বপূৰ্ণ আলোচনা হোৱা বুলি প্ৰকাশ কৰিছে তেওঁ কয় যে ভাৰতে ছিংগাপুৰৰ সৈতে থকা বন্ধুত্বপূৰ্ণ সম্পৰ্কত বিশেষ গুৰুত্ব আৰোপ কৰি আহিছে প্ৰধানমন্ত্ৰী মোদী আজি ছিংগাপুৰৰ ৰাষ্ট্ৰপতি আৰু অন্য গণ্যমান্য ব্যক্তিৰ সৈতে বৈঠকত মিলিত হ'ব তেওঁ AEM অৰ্থপৰিবাহী উৎপাদন গোট পৰিদৰ্শন কৰিব আৰু ছিংগাপুৰৰ বিভিন্ন কোম্পানীৰ মুখ্য কাৰ্যবাহী বিষয়াসকলৰ সৈতে বৈঠকত মিলিত হ'ব ৰাজ্য চৰকাৰৰ বিত্ত বিভাগে অভিনন্দন শিক্ষা ঋণ ৰাজসাহায্য আঁচনিৰ দ্বিতীয় পৰ্যায়ৰ কথা ঘোষণা কৰিছে শিক্ষা ঋণৰ ক্ষেত্ৰত 50,000 টকা পৰ্যন্ত ৰাজসাহায্য প্ৰদানেৰে শিক্ষাৰ্থী আৰু তেওঁলোকৰ অভিভাৱকসকলৰ বিত্তীয় বোজা লাঘৱ কৰাৰ উদ্দেশ্যে গ্ৰহণ কৰা এই আঁচনিখনৰ পৰ্টেলটো আজিৰ পৰা 20 অক্টোবৰলৈ 45 দিনৰ বাবে খোলা থাকিব উল্লেখযোগ্য যে অসমৰ লগতে আন ঠাইতো উচ্চ শিক্ষা গ্ৰহণ কৰি থকা শিক্ষাৰ্থীৰ লগতে বৰ্তমানৰ সাংসদ বিধায়ক পঞ্চায়তৰ কৰ্মকৰ্তা আৰু চৰকাৰী বা চৰকাৰী ৰাজহুৱা খণ্ডৰ স্থায়ী কৰ্মচাৰীসকলৰ সন্তানেও এই আঁচনিৰ সুবিধা গ্ৰহণ কৰিব পাৰিব আঁচনিখনৰ সুবিধা গ্ৰহণ কৰা শিক্ষাৰ্থীগৰাকী অসমৰ স্থায়ী বাসিন্দা হোৱাৰ লগতে প্ৰতিগৰাকী শিক্ষাৰ্থীয়ে মাত্ৰ এবাৰৰ বাবেহে এই সুবিধা লাভ কৰিব উল্লেখযোগ্য যে যোগ্য বিবেচিত হোৱা শিক্ষাৰ্থীসকলে আৱাসিক প্ৰমাণপত্ৰ পৰিচয়পত্ৰ ঠিকনাৰ প্ৰমাণপত্ৰ বেংক ঋণৰ নথিপত্ৰৰ লগতে অভিভাৱকৰ পৰিচয়ৰ প্ৰমাণপত্ৰ দি dids.assam.gov.inৰ জৰিয়তে অথবা 1800-2026256 নম্বৰত যোগাযোগ কৰি অভিনন্দন আঁচনিত আবেদন কৰিব পাৰিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই উজনি অসম ভ্ৰমণৰ অংশ হিচাপে আজি ডিব্ৰুগড় জিলাৰ জীৱন নগৰত ইস্কন মন্দিৰৰ ভূমিপূজন আৰু আধাৰশিলা স্থাপন কাৰ্যসূচীত অংশগ্ৰহণ কৰিব ইয়াৰ পাছত মুখ্যমন্ত্ৰীয়ে ডিব্ৰুগড় বিশ্ববিদ্যালয় প্ৰেক্ষাগৃহত অনুষ্ঠিত হ'বলগীয়া শিক্ষক দিৱসৰ কাৰ্যসূচীত মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰিব কেন্দ্ৰীয় জনজাতীয় পৰিক্ৰমা ৰাজ্যমন্ত্ৰী দুৰ্গা দাস উইকে আজি ডিগবৈ
ডিগবয় তেল শোধনাগার পরিদর্শন করব। দুদিনিয়া কার্যসূচীরে তিনিচুকীয়াত উপস্থিত হওয়া কেন্দ্রীয় মন্ত্রীগিয়ে কালি জেলা আয়ুক্তর কার্যালয়ত অনুষ্ঠিত এখন সভাত জেলাখনত চলি থাকা বিভিন্ন সরকারি আসনের কাম কাজের পর্যালোচনা করে। বৈঠক শ্রী উইকে প্রতিগী বিষয়া সকল সরকারি আসনের বিষয়ে পুঙ্খানুপুঙ্খভাবে জানি নিজের দায়িত্ব পালন করবলে আহ্বান জানায়। নিজে ভালক নাজানিলে আসনি সমূহ সুচারুরূপে পরিচালনা করা সফল হব নি মন্তব্য করে। কেন্দ্রীয় জনজাতীয় পরিক্রমা বিভাগের মন্ত্রী হিসাবে বহিরাজ্যলে প্রব্রজন বা পলায়ন করা জনজাতীয় লোকসলক সেই স্থানতে সকল সরকারি আসনের সুবিধা সহ নাগরিকর সম্পূর্ণ সা সুবিধা লাভ করা নিশ্চিত করবলে সংশ্লিষ্ট প্রশাসনক আহ্বান জানায়। কেন্দ্রীয় মন্ত্রীগিয়ে প্রতিজন সচেতন সংবেদনশীল ব্যক্তিয়ে সামাজিক দায়বদ্ধতার দেশ আর সমাজের কারণে অরিহণা আগবা উচিত বলে মন্তব্য করে। হরবিন্দর সিংয়ে পেরিস প্যারাঅলিম্পিকর পুরুষের আর্চারি রিকার্ভ শিতানের ব্যক্তিগত শাখাত সোণর পদক জয় করে ইতিহাস রচনা করেছে। হরবিন্দরে কালি সোণর পদক হস্তগত করে প্যারাঅলিম্পিক অথবা অলিম্পিকর ইতিহাসত এই কৃতিত্ব অর্জন করা দেশের প্রথমগী খেলোয়াড়রূপে পরিগণিত হয়। একদরে ধর্মবীর পুরুষের ক্লাব থ্রোর F-51 শিতানের ফাইনেলত 34.92 মিটারল দলিয়ায় এশিয়ান অভিলেখ ভঙ্গ করার স্বর্ণ পদক হস্তগত করে। এই একটা শিতানত প্রণব সুরমাই 34.59 মিটারল দলিয়ায় রূপর পদক অর্জন করে। ইয়ার পূর্বে বিশ্ব চ্যাম্পিয়ন শচীন সার্জেরাও খেলাড়িয়ে পুরুষের শটপুটর F-46 শিতানত রূপর পদক লাভ করে। প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে প্যারাঅলিম্পিকর একটা সংস্করণত সর্বাধিক পদক জয় করার বাবে পদকজয়ী দেশের সকল খেলোয়ক অভিনন্দন জানাইছে। প্রধানমন্ত্রীয়ে সামাজিক মাধ্যমযোগে কৈছে যে এই সাফল্যে ভারতীয় খেলোয়াড়সকলের একাগ্রতা নিষ্ঠা আর দৃঢ়তা প্রতিফলিত করেছে। প্রতিযোগিতাত আজি অষ্টম দিনা ভারতীয় দলে প্যারা আর্চারিত ভাল প্রদর্শনের অভিযান সামরার চেষ্টা করব। সোণর পদক জয়ী হরবিন্দর সিংয়ে আজি দ্বিতীয় পদক জয়ের লক্ষ্যে রিকার্ভ ওপেন শিতানের মিক্সড দলীয় শাখাত অবতীর্ণ হব। একদরে কপিল পরমার আর ককিলাই ব্লাইন্ড জুডো শিতানত দেশক প্রতিনিধিত্ব করব। ভারতে এইবারের প্রতিযোগিতাত 5টা সোণ, 9টা রূপ আর 10টা ব্রঞ্জ সহ 24টা পদক লাভ করে পদক তালিকার ত্রয়োদশ স্থানত আছে। এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰি চমু অৱলোকন। আগবঢ়াইছে তনিতা ভৰদ্বাজে। গুৱাহাটীৰ পৰা আজি প্ৰকাশিত আটাইকেইখন বাতৰি কাকতে অনলাইন ট্ৰেডিং প্ৰবঞ্চক সুনীল বৰা পলাতক অৱস্থাত থকা আৰু বিশাল ফুকনক তিনিদিনৰ বাবে আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰা বাতৰি প্ৰকাশ কৰিছে। দৈনিক অসম কাকতে মন্ত্ৰীসভাই বিপ্লৱ শৰ্মা সমিতিৰ 57টা পৰামৰ্শত অনুমোদন জনোৱা বাতৰি প্ৰথম পৃষ্ঠাত বক্স বাতৰি হিচাপে প্ৰকাশ কৰিছে। একেটা বাতৰিক অসমে প্ৰতিদিন, আমাৰ অসম, নিয়মীয়া বাৰ্তা, অসমীয়া খবৰ আদি কাকতে ভিন ভিন শিৰোনামেৰে প্ৰথম পৃষ্ঠাত স্থান দিছে। আমাৰ অসম কাকতে পৰিষদীয় নিৰ্বাচনৰ পূৰ্বে মৰুভূমিৰ দুই আঞ্চলিক দল UPPL আর BPFর মজত বৈঠক অনুষ্ঠিত হওয়ার বাতরি প্রথম পৃষ্ঠাত প্রকাশ করেছে। নিয়মীয় বার্তা কাকতে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় কালি লক্ষিমপুর বিধানসভা সমষ্টিত 5টা অভিলাষী প্রকল্প উদ্বোধন আর পরিদর্শন করা বাতরি প্রথম পৃষ্ঠাত স্থান দিছে। অসমে প্রতিদিন কাকতে মল্লযোদ্ধা বজরং পুনিয়ায় এবার কংগ্রেসের টিকটত হরিয়ানা বিধানসভা নির্বাচনের প্রতিদ্বন্দ্বিতা করা বাতরি প্রথম পৃষ্ঠাত প্রকাশ করেছে। গুৱাহাটীৰ পৰা প্রকাশিত কেবাখনো কাকতে একটা বাতরিক প্রথম পৃষ্ঠাত স্থান দিছে। অসমীয়া খবর কাকতে মুখ্যমন্ত্রী লক্ষিমপুরত 5,75,00,000 টাকা ব্যয় সাপেক্ষে নির্মাণ করা জৈবিক সার প্রকল্প উদ্বোধন করা বাতরি প্রথম পৃষ্ঠাত প্রকাশ করেছে। দৈনিক অগ্রদূত কাকতে চাহ শ্রমিকর মজুরি আজিও উপযুক্ত পরিমাণের নির্ধারণ করা নোহার বাতরি সরকারে আইন অনুসরি নির্ধারণ করা নাই মজুরি শিরোনামে প্রথম পৃষ্ঠাত প্রকাশ করেছে। দি আসাম ট্রিবিউন কাকতে বাংলাদেশের সাম্প্রতিক পরিস্থিতির উত্তর পূর্বাঞ্চল আর পশ্চিমবঙ্গ গুরুতর নিরাপত্তাজনিত ভাবুকির সম্মুখীন হওয়ার বাতরি প্রথম পৃষ্ঠাত গুরুত্ব সহকারে প্রকাশ করেছে। দ্য সেন্টিনেল কাকতে অসমারক্ষী অনলাইন ট্রেডিং কেলেঙ্কারীর সঙ্গে জড়িত প্রবঞ্চক সকলের বিরুদ্ধে অভিযান তীব্রতর করে তোলার বাতরি প্রথম পৃষ্ঠাত স্থান দিছে। আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাত স্থান লাভ কৰা অন্যান্য বাতৰিসমূহৰ ভিতৰত আছে শিক্ষক দিৱস বৰ্জনেৰে আজি প্ৰতাৰণাৰ প্ৰতিবাদ শিক্ষকৰ, গায়ক দীক্ষুৰ ঘৰত নিশা পাৰ কৰিছিল বিতৰ্কিত চুমি বৰাই, আৰক্ষীৰ হাতত বিশালৰ সম্পত্তি বিনিয়োগকাৰীৰ তালিকা, জালত পৰিব বহু গণ্য মান্য ইত্যাদি। এয়াই আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰিত চমু অৱলোকন। বাতৰি শেষ করার পূর্বে প্রধান বাতৰিসমূহ পুনরবার। 2 অক্টোবরের পৰা কাম আরম্ভ হব পৰাকৈ রাজ্যের 39খন উপজেলা গঠনত রাজ্যিক কেবিনেটের অনুমোদন, দেশের বিভিন্ন প্রান্তর আজি রাজ্যজুড়ি শিক্ষক দিবস পালন, ডিব্রুগড় বিশ্ববিদ্যালয়ত রাজ্য সরকারের উদ্যোগত কেন্দ্রীয় অনুষ্ঠানের আয়োজন, প্রধানমন্ত্রী উচ্চতর শিক্ষা অভিযান আঁচনির অধীনত রাজ্যের 31খন উচ্চ শিক্ষানুষ্ঠানলৈ আজি 229 কোটিরও অধিক টাকার পুঁজি আবন্টন,
প্রধানমন্ত্রী নরেন্দ্র মোদীর আজি সিঙ্গাপুরৰ প্রধানমন্ত্রী লরেন্স ওয়াংৰ সৈতে বিভিন্ন বিষয়ত আলোচনা আৰু পেৰিছ পেৰালিম্পিকত 24টা পদক অর্জনেৰে ভাৰতৰ জয়যাত্ৰা অব্যাহত। এতিয়া বাতৰি ইমানতে অন্ত পৰিল।